আইএছআইএছক সমর্থন গুৱাহাটীৰ আইআইটিৰ ছাত্ৰ তৌসিফ আলী ফারুকীৰ ছ'চিয়েল মিডিয়াত পোষ্ট দি খদৰি কৰিলে আইএছআইএছৰ প্ৰতি সমৰ্থনৰ কথা দিল্লীত ঘৰ আইএছআইএছক সমৰ্থন দিয়া গুৱাহাটীৰ আইআইটিৰ ছাত্ৰজনৰ জাতিৰ স্বাভিমানৰ প্ৰতি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ অপমান বাংলাদেশী অনুপ্ৰৱেশকাৰী বিষ্ণুপ্ৰসাদ ৰাভাৰ সমপৰ্যায়ৰ বুলি কোৱাৰ স্পৰ্ধা দেখুৱালে এআইডিএফৰ বিধায়ক তথা নগাঁও লোকসভা সমষ্টি প্ৰাৰ্থী আমিনুল ইছলামে আমিনুলৰ বক্তব্যৰ পিছতে প্ৰতিক্ৰিয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন দাখিলৰ অন্তিম দিনলৈ মাজত মাত্ৰ পাঁচটা দিন কংগ্ৰেছে আজিও ঘোষণা কৰিব পৰা নাই লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম আজিও ওলমি ৰল প্ৰাৰ্থিত্ব প্ৰত্যাশী উদয় শংকৰ হাজৰিকা ৰাণী নৰহ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড়ৰ প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে সৰ্বানন্দ সোণোৱালে গুৱাহাটীত প্ৰচাৰ তীব্ৰতৰ কৰি তুলিছে বিজেপি আৰু কংগ্ৰেছ প্ৰাৰ্থীয়ে সংগীবিহীন প্ৰত্যুত বৰদলৈকে আজি সংগ দিছে দুই দলীয় বিধায়কে কেজৰিৱালক গ্ৰেপ্তাৰৰ চৌব্বিছ ঘণ্টা পাছত আপৰ মুখ্য কাৰ্যালয় চিল দিল্লীত আপ নেতা কৰ্মীৰ হাহাকাৰ ইডিৰ জিম্মাৰ পৰা কেজৰিৱালে লিখা আৱেগিক পত্ৰ পাঠ কৰি দিল্লীবাসীৰ হৃদয় জয়ৰ চেষ্টা পত্নী সুনীতাৰ অৰুণাচলৰ আৰক্ষী প্ৰশাসনৰ ওচৰত আলফা স্বাধীনে মুকলি কৰি দিয়া কয়লা খনিৰ তিনি মহৰী ম্যানমাৰৰ সীমান্তৱৰ্তী গাঁৱত তিনি মহৰীক মুকলি কৰি দিলে আলফা স্বাধীনে ওঠৰ ফেব্ৰুৱাৰীত অৰুণাচলৰ অবৈধ কয়লা খনিৰ পৰা অপহৰণ কৰি নিছিল তিনিওজন শ্ৰমিকক ৰাছিয়াৰ ৰাজধানী মস্কোত আইএছআইএছৰ বৰ্বৰোচিত সন্ত্ৰাসবাদীৰ আক্ৰমণত নিহতৰ সংখ্যা এশ পোন্ধৰ চনলৈ বৃদ্ধি গুলীচালনা আৰু গ্ৰেনেড বিস্ফোৰণেৰে আক্ৰমণ ইছলামিক সন্ত্ৰাসবাদী সংগঠনটোৰ আক্ৰমণক বিশ্ব সম্প্ৰদায়ৰ গৰিহণা কাজিৰঙাত চলিত বৰ্ষত দ্বিতীয়টো গড়ৰ মৃত্যু বুঢ়াপাহাৰ বনাঞ্চলৰ টুনিকাটি বন শিবিৰত মৃত গড় উদ্ধাৰক লৈ চাঞ্চল্য অন্য গড়ৰ সৈতে হোৱা সংঘাতৰ ফলত গড়টোৰ মৃত্যু হোৱাৰ দাবী বন বিভাগৰ গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ অপহৰণ কাণ্ড প্ৰদীপ জয়ছোৱাল নামৰ ব্যৱসায়ীজনক অপহৰণ কৰি হত্যাৰ সন্দেহ শৰাইঘাটত উদ্ধাৰ হোৱা ব্যৱসায়ীজনৰ দুচকীয়া বাহনত উদ্ধাৰ ভুৱা ছুইচাইড নোট উত্তৰ আৰু পূব ছিকিমত তুষাৰপাত পাহাৰীয়া ৰাজ্যখনত যোৱা দুটা দিন ধৰি হোৱা প্ৰচণ্ড তুষাৰপাতৰ ফলত বন্ধ হৈ পৰিছে বহুকেইটা ৰাজপথ লাচুং লাচেনকে ধৰি নাথুলা পাছৰ ৰাষ্ট্ৰ ঘাইপথ বন্ধ ভিন্ন স্থানত আবদ্ধ যাত্ৰী দিনে নিশাই চলিছে ৰাজপথ মুকলিৰ অভিযান